নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈ কিছুমান ইণ্টাৰেষ্টিং যোগে কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি এই ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত নীলা ৰঙৰ জিন্ছ পিন্ধিব নোৱাৰে, জানেনে আপোনালোকে? ইয়াৰ উত্তৰটো হৈছে উত্তৰ কোৰিয়া দেশত। দুই নম্বৰ প্ৰশ্নটো হৈছে, ঘড়ী কোন দেশৰ কোম্পানী হয়, ইয়াৰ উত্তৰটো হৈছে ভাৰতৰ। তিনি নম্বৰ প্ৰশ্নটো হৈছে, সোণৰ হোটেল কোন দেশত আছে, আপোনালোকে জানেনে? হয়, ইয়াৰ উত্তৰটো হৈছে ভিয়েটনাম দেশত। আজি চাৰি নম্বৰ প্ৰশ্নটো হৈছে, অসমীয়া বিহু নৃত্যক প্ৰথমে কোনে ৰাজহুৱা মঞ্চত অৱতীৰ্ণ কৰাইছিল, ইয়াৰ উত্তৰটো হৈছে ৰাধা গোবিন্দ বৰুৱাই। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, ফ্লিপকাৰ্ট কোন দেশৰ কোম্পানী হয়, ইয়াৰ উত্তৰটো হৈছে ফ্লিপকাৰ্ট আমাৰ দেশ ভাৰতবৰ্ষৰ কোম্পানী হয়। ছয় নম্বৰ প্ৰশ্নটো হৈছে, বিশ্বত ৰক্তদান দিৱস কোন তাৰিখে পালন কৰা হয়, ইয়াৰ উত্তৰটো হৈছে 15 জুন তাৰিখে। আজি সাত নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি ফুল আছে যাৰ ওজন 10 কিলোগ্ৰাম হয়, আপোনালোকে জানেনে? হয়, আপোনালোকে ভবাটোৱেই, ইয়াৰ উত্তৰটো হৈছে ৰেফেলোচিয়া। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ কোন ৰাজ্যত সকলোতকৈ বেছি মন্দিৰ আছে, ইয়াৰ উত্তৰটো হৈছে তামিলনাডুত। তামিলনাডুত আটাইতকৈ বেছি মন্দিৰ আছে। ন নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপালগৰাকীৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে সৰোজিনী নাইডু। আজি দহ নম্বৰ প্ৰশ্নটো হৈছে, প্ৰকৃত সেন্দুৰ কিহেৰে বনোৱা হয়, ইয়াৰ উত্তৰটো হৈছে কামিলা নামৰ গছৰ গুটিৰ পৰা প্ৰকৃত সেন্দুৰ বনোৱা হয়। আজি এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, কোনজন ভাৰতীয়ে প্ৰথম চীনত কম্ফু প্ৰচাৰ কৰিছিল, তেখেতৰ নাম হৈছে বৌদ্ধি ধৰ্মা। বাৰ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীত কিমান প্ৰকাৰৰ আপেল আছে, ইয়াৰ উত্তৰটো হৈছে পৃথিৱীত প্ৰায় 7000 প্ৰকাৰৰ আপেল আছে। তেৰ নম্বৰ প্ৰশ্নটো হৈছে, সৌৰজগতৰ কোনটো গ্ৰহ দিন ৰাতি নহয়, ইয়াৰ উত্তৰটো হৈছে বুধ আৰু শুক্ৰ। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে ছাৰ ৰবাৰ্ট ৱালপৰ। পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত প্ৰত্যেকজন ব্যক্তিয়ে 18 মাহৰ বাবে মিলিটেৰী ছাৰ্ভিছ কৰিব লাগে, আপোনালোকে জানেনে? হয়, আপোনালোকে ভবাটোৱেই, ইয়াৰ উত্তৰটো হৈছে দক্ষিণ কোৰিয়াৰ দেশত। আজি 16 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ কোন ৰাজ্যত আটাইতকৈ বেছি কুঁহিয়াৰ খেতি কৰা হয়, ইয়াৰ উত্তৰটো হৈছে উত্তৰ প্ৰদেশত। 17 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ কোনখন ৰাজ্যত আটাইতকৈ বেছি ইলাচি উৎপাদন কৰা হয়, ইয়াৰ উত্তৰটো হৈছে কৰ্ণাটকৰ। আজি 18 নম্বৰ প্ৰশ্নটো হৈছে, কোনজনী চৰাইৰ দাম 25 লাখ টকা হয়, ইয়াৰ উত্তৰটো হৈছে চুৰাকাপ নামৰ চৰাই। এই চৰাইজনীয়ে প্ৰতি ছেকেণ্ডত নিজৰ গা ৰং সলনি কৰি থাকিব পাৰে, সেইবাবে এই চৰাইজনীৰ দাম ইমান বেছি। আজি 19 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ সৰ্ববৃহৎ মৰুভূমি কোন ৰাজ্যত আছে, ইয়াৰ উত্তৰটো হৈছে ৰাজস্থান ৰাজ্যত। আজি 20 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক সংখ্যক চহৰ আছে, ইয়াৰ উত্তৰটো হৈছে উত্তৰ প্ৰদেশ। গতিকে বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজত এইকেইটা প্ৰশ্নটো আগবঢ়ালোঁ। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব। তেনেহ'লে আজিলৈ ধন্যবাদ।